द्वादशे तानि नामानि त्रिशयन्धं यः पठेन्नरः नासा विघ्नभयं तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपति स्तोत्रं सद्भिमार्षोः फलं लभेत संवत्सरेण सिद्धिं स लभते नात्र संशयः अस्तम्भो ब्राह्मण्यभस्य लिखित्वा यः समर्पयेत तस्य विद्या भवते स्वागणेशयस्य प्रसादतः। ॐ अग्निदेवाय नमः स्वाहा। ॐ अग्निदेवाय नमः स्वाहा। ॐ अग्निदेवाय नमः स्वाहा। ओम श्री गणेशाय नमः स्वाहा। ओम श्री गणेशाय नमः स्वाहा। ओम श्री गणेशाय नमः स्वाहा। ओम नारायणाय नमः स्वाहा। ओम नारायणाय नमः स्वाहा। ओम नारायणाय नमः स्वाहा। ओम महालक्ष्मी नमः स्वाहा। ओम महालक्ष्मी नमः स्वाहा। ओम महालक्ष्मी नमः स्वाहा। ओम महालक्ष्मी नमः स्वाहा। ओम चामुंडाय देवे नमः स्वाहा। ओम ऐं ह्रीं क्लीं चामुंडाय विचे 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 स्वाहा। ओम ऐं ह्रीं क्लीं चामुंडाय नमः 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 स्वाहा।
Om Aim Rim Klim Chamundaye Namah Swaha. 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 Om Aim Rim Klim Chamundaye Viche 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 Namah Swaha. Om Aim Rim Klim Chamundaye Namah Viche Swaha. Om Aim Rim Klim Chamundaye Viche Namah Swaha. Om Aim Rim Klim Chamundaye Viche Namah Swaha. নমস্কাৰ দৰ্শক সকল, অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ভোগালী বিহুৰ আৰু মাঘ বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ সকলো দৰ্শকসকললৈ। আজি আমি মাঘ বিহু উপলক্ষে এই সৰুকৈ যজ্ঞ ভাগ কৰিলোঁ। আচলতে এনেকুৱা সংক্ৰান্তি বা এনেকুৱা পৰ্ববোৰত যজ্ঞৰ মহত্ব বহুত বেছি। আমাৰ অসম প্ৰান্তত যদিওবা এইটোক মেজি বুলি কয়, মেজি হিচাপে জ্বলাই নামটো মেজি বুলি কয়, কিন্তু প্ৰাচীন সংস্কৃতি অনুসৰি বিভিন্ন ধৰণৰ এনেকুৱা সামগ্ৰী যিবিলাকে নেকি আমাৰ বায়ু, আমাৰ পানী, আমাৰ গোটেই জীৱ জগতলৈ কল্যাণ সাধন কৰে, তেনেকুৱা কিছুমান সামগ্ৰীৰ দ্বাৰা যজ্ঞ কৰাটোৱে আছিলে আমাৰ প্ৰাচীন সংস্কৃতিৰ মহত্ব। আৰু সেই যজ্ঞই আমাৰ অসম প্ৰান্তত মেজি ৰূপ লৈছিল। আৰু সেইকাৰণে যিহেতু মেজি জ্বলোৱা বা ইমান ডাঙৰকৈ মেজি পতাৰ অকণমান অসুবিধাও হয়, আৰু লগতে কথাটো মহত্বৰ, ইয়াত ফূৰ্তিতকৈও মহত্ব বা আমাৰ জগতলৈ, আমাৰ জীৱনলৈ, আমাৰ জীৱ কল্যাণৰ কাৰণে এইটো বস্তুটো ইম্পৰ্টেণ্ট হয়। ফূৰ্তিতকৈও, মোৰ কাৰণে ফূৰ্তিতকৈও এইটো কল্যাণৰ কাৰণে মই আচলতে কৰোঁ। গতিকে যিহেতু ডাঙৰকৈ মেজি সাজিব নোৱাৰিলোঁ, তথাপি বিভিন্ন 21 বিধৰো ওপৰত কিছুমান এনেকুৱা মছলাজাতীয় সামগ্ৰী যিবিলাকে নেকি আমাৰ শৰীৰৰ বা আমাৰ শ্বাস প্ৰশ্বাসৰ যি আমাৰ গতি তাক শুদ্ধি প্ৰদান কৰে, আমাৰ চাৰিওফালে থকা বায়ুক বিশুদ্ধ কৰে, আৰু লগতে আমাৰ কাৰণে সেই সামগ্ৰীবোৰ যিবিলাক ধৰক নেকি মছলাজাতীয় বস্তু 21 বিধৰো অধিক হৱন সামগ্ৰী ৰূপে তৈয়াৰ কৰা বস্তুৰে আজি মই এই সৰু হোম ভাগ কৰিলোঁ, মিনি হোম বুলিও ক'ব পাৰি। গতিকে এই মিনি হোম ভাগৰ দ্বাৰা বায়ু পবিত্ৰ কৰা, বায়ু শুদ্ধি কৰা, আৰু ইয়াৰ পৰা ওলোৱা যিসমূহ ধোঁৱা, সেই ধোঁৱাসমূহত যিহেতু বিভিন্ন ঔষধিযুক্ত বস্তু 21 বিধতকৈ ওপৰ ইয়াত আমি দিছোঁ হোম ভাগ কৰোঁতে, লগতে আমাৰ চিৰা চাউল আদি আমাৰ যিবিলাক ঘৰৰ থলুৱা বস্তু, পিঠা পনাও দিয়া হৈছে, কিন্তু লগতে ইয়াত আমি ঔষধিযুক্ত বস্তু
জীৱনৰ কাৰণে জগতৰ কাৰণে প্ৰাণীৰ কাৰণে কল্যাণকাৰী কিছুমান বস্তু আমি ইয়াত মিশ্ৰিত কৰিছোঁ 21 বিধৰো অধিক ঔষধিযুক্ত বস্তু যিহেতু আমি দিছোঁ গতিকে ইয়াৰ দ্বাৰা আমাৰ চাৰিওফালে থকা বায়ু বিশুদ্ধ কৰা হ'ল তাৰ কাৰণে সেই উদ্দেশ্যে আজি মাঘ বিহু বা ভোগালী বিহু উপলক্ষে মকৰ সংক্ৰান্তি উপলক্ষে যেহেতু আজি 15 তাৰিখে পুণ্যতিথি পৰিছে আমি এই সৰুকৈ হোম ভাগ কৰিলোঁ লগতে দেৱ দেৱীৰ পূজাও কৰিলোঁ পূৰ্বপুৰুষৰ আশীৰ্বাদো ল'লোঁ আৰু অৱশেষত আমি অগ্নি দেৱতাক সমৰ্পণ কৰি যিহেতু এই ভোগালী অগ্নিৰ উৎসৱ অগ্নি দেৱতাৰ উৎসৱ গতিকে অগ্নিদেৱক সন্মান প্ৰদৰ্শন কৰি আৰু যজ্ঞৰ যি মহত্ব তাক আমি সিদ্ধি কৰি বা আমি তাক শ্ৰদ্ধা জনাই সৰুকৈ এভাগ হোম কৰিলোঁ গতিকে দৰ্শকসকল ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব চেনেলটো যদি কল্যাণকাৰী বুলি ভাবিছে ছাবস্ক্ৰাইব কৰক আগুৱাই নিয়ক আৰু এনেকৈ সৰুকৈ হ'লেও নিজৰ কাৰণে যিসমূহ কল্যাণকাৰী কাম যিসমূহ কল্যাণকাৰী নিয়ম নীতি যিসমূহ আমাৰ প্ৰাচীনতম সংস্কৃতিৰ ধৰোহৰ বা আমাৰ কাৰণে বা প্ৰাণী জগতৰ কাৰণে অত্যন্ত কল্যাণকাৰী আপোনালোকে সেইবিলাক কৰিবলৈ চেষ্টা কৰিব ফূৰ্তিটো কৰিব লগতে ফূৰ্তিতকৈও বেছি আমাৰ এই সংস্কৃতিবোৰৰ পৰা এই নিয়ম নীতিবিলাকৰ পৰা বা এই বিশেষ মুহূৰ্ত বিশেষ দিনবোৰৰ পৰা আমাৰ কিমানখিনি কি উন্নতি সাধন হ'ব পাৰে তাৰ কাৰণে প্ৰচেষ্টা চলাব ধন্যবাদ